মই কর্ণ হব নখোজো। মহাভারতর যুদ্ধত কর্ণয় অস্ত্রর সঠিক ব্যবহার করা নাছিল। ভূপেন বৰাই নিবিচাৰে কর্ণর দরে ভুল করবলৈ। কেতিয়াবা যদি কৃষ্ণ, কেতিয়াবা রাম, আকৌ কেতিয়াবা অর্জুন। সময়ে সময়ে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰাই রামায়ণ মহাভারতর কথা কৈ বাতৰিৰ শিরোনাম দখল কৰি আহিছে। কেতিয়াবা কিছুমান ভুল মন্তব্য কৰি ক্ষমাও খুঁজিবলগীয়া হৈছে ভূপেন বৰাই। হয়তো পূৰ্বৰ ভুলসমূহৰ পৰা শিক্ষা লৈছে ভূপেন বৰাই। সেয়েহে এইবাৰ ভূপেন বৰাই কিছুমান কথাত মন্তব্য কৰাৰ পৰা বিৰত থাকিল। সেই কথা বুজাবলৈ ভূপেন বৰাই ক'লে, মই মহাভাৰতৰ কৰ্ণ হ'ব নোখোজো। মহাভাৰতৰ যুদ্ধত কৰ্ণই অস্ত্ৰৰ সঠিক ব্যৱহাৰ কৰা নাছিল। কৰ্ণক এবাৰ অস্ত্ৰ দিয়া আছিলে যে যাৰ নাম স্মৰণ কৰি পেলাই মাৰিব তেওঁ গাত লাগিব, আৰু কৰ্ণই অস্ত্ৰপাত থৈছিলে অৰ্জুনক মাৰিবলৈ। দুৰ্যোধনৰ হেঁচাত পৰি পেলাই মাৰি দিলে ঘটুকচক গাত। মহাভাৰতৰ ৰিজাল্ট বেলেগ হৈ গ'ল। এতিয়া কৰ্ণই কৰা ভুল মই আৰু নকৰোঁ। আপোনালোকক মই অনুৰোধ কৰিছোঁ যে মোৰ অস্ত্ৰৰ দিশটো বদলাবৰ কাৰণে আপোনালোকেও মোক দিগদাৰ নকৰিব, আপোনালোকে মোক সহায় কৰক যাতে মই যাৰ ফালে লক্ষ্য কৰিছোঁ সেইফালে মোৰ অস্ত্ৰ চলে। কেৱল সিমানেই নহয়, ভূপেন বৰাই ক'লে এইবাৰ চমৎকাৰ হ'ব। চমৎকাৰ হৈ কংগ্ৰেছে পাব পাৰে 14খন আসন। মইতো ভগৱানৰ গুৰিত খাটি আছোঁ যে চমৎকাৰ হ'ব লাগে, 14খনে জিকিব লাগে। আৰু মাত্ৰ কেইঘণ্টামান আছে, আগতে প্ৰাৰ্থীখিনি ঘোষণা কৰি লওঁ, প্ৰাৰ্থীসকল ৰাইজৰ মাজলৈ যাওক, তেতিয়া আপোনালোকেও দেখিব বতাহ কোনফালে যায়। কৰ্ণ হ'ব নোখোজা ভূপেন বৰাই অৱশ্যে ক'লে নিজৰ দলৰ সকলো কথা। ভূপেন বৰাৰ মতে 11 মাৰ্চত অসমৰ প্ৰাৰ্থী তালিকা প্ৰকাশ পাব। ডিব্ৰুগড় সমষ্টিত কা আন্দোলনৰ বহি প্ৰকাশ ঘটিব। আমিতো ইতিমধ্যে কালি ঘোষণা কৰিছোঁ যে ডিব্ৰুগড়ত যিটো কা আন্দোলন হৈছিলে সেই কা আন্দোলনৰ বাস্তৱিক বহি প্ৰকাশ এই লোকসভা নিৰ্বাচনত হ'ব। বিৰোধীৰ ঐক্যৰে আসন বুজাবুজিক লৈ একো কথাত ভূপেন বৰাই মন্তব্য নকৰিলে যদিও কংগ্ৰেছ সাজু হৈছে 13খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ। মাত্ৰ এখন আসন এৰি দিবলৈ সাজু হৈছে লুৰিণজ্যোতি গগৈ। অৱশ্যে ভূপেন বৰাৰ মন্তব্য, তেওঁ 2026লৈ বিৰোধী ঐক্য ৰখাবলৈ চেষ্টা কৰিব। আজিৰ পৰা সিদ্ধান্ত লৈছোঁ যে যি 16টা দলৰ সৈতে মিত্ৰতা কৰিছিলোঁ, যোনেই যি কৰক, যোনেই যি নকৰক, মই তেওঁলোকৰ ক্ষেত্ৰত একো প্ৰতিক্ৰিয়াও নিদিওঁ। কাৰণ মই শেষলৈকে মিলি থাকিবলৈ চেষ্টা কৰিম আৰু লোকসভাৰ পিছতো আকৌ মিলিবলৈ চেষ্টা কৰিম। ভূপেন বৰাই কটাক্ষ কৰিলে অসম গণ পৰিষদকো। অগপক বিজেপিয়ে বাই ওৱান গেট ওৱান ফ্ৰী দিছে। খেলিবলৈ মানুহ নাই, গতিকে এজিপিক দিছে। এইটো মানে এই যে দোকানত যে লিখা থাকে ওৱান বাই ওৱান ফ্ৰী, দোকানত লিখা থাকে বাই ওৱান গেট ওৱান, এটা লোৱাৰ কাৰণে লগত এটা লগাই দিছে বাই ওৱান গেট ওৱান। ব্যুৰো ৰিপৰ্ট, DY365।